যে ধর্ম আর সংস্কৃতিক পৃথক করার যেটো সীমা রেখা সেইডাল খুব ক্ষীণ সীমা রেখা এডাল। আজি যদি আমি আমার গাঁত আয়তী সকলে নাম কীর্তন করে তাতকৈ ডাঙৰ সংস্কৃতি অসমীয়াৰ বাবে একো নহয়, কিন্তু যদি কোনোবাই আকৌ নাম কীৰ্তনক কয় যে এইটো ধাৰ্মিক ব্যৱস্থা তেতিয়াহ'লে সি সংস্কৃতি কাক বুলি কয়। ডেফিনেটলি সেই বিষয়ে তেতিয়া যেতিয়া আমি প্ৰশ্ন কৰিম তেতিয়া তাৰ উত্তৰৰ যিডাল মানদণ্ড সেইটো ক্ষীণৰ পৰা ক্ষীণ হৈ পৰে। আজি যদি আমি কওঁ যে আমাৰ নামঘৰে অসমীয়া সংস্কৃতিক প্ৰতিনিধিত্ব নকৰে, নামঘৰ কেৱল ধৰ্মক প্ৰতিনিধিত্ব কৰে, তেতিয়াহ'লে তাতো আমি ভুল কৰা হ'ব। কাৰণ অসমীয়া মানুহৰ সংস্কৃতিয়ে হ'ল নাম আৰু কীৰ্তন, নাম আৰু কীৰ্তন বাদ দি আমাৰতো কোনো সংস্কৃতিয়ে নাই। সেইকাৰণে নামঘৰ আৰু মন্দিৰ ধৰ্মৰ অনুষ্ঠান হ'লেও ই আমাৰ সংস্কৃতি, ই আমাৰ স্থাপত্যৰ নিদৰ্শন। যেতিয়া আমি সভ্যতা বুলি কওঁ যে অসমীয়া সভ্যতা কেনেকুৱা আছিল, কামাখ্যা মন্দিরে আমাক দেখুৱাই দিয়ে আমাৰ সভ্যতা কেনেকুৱা আছিল, আজি আমাৰ সভ্যতা কেনেকুৱা আছিল, শিৱদৌলে দেখুৱাই দিয়ে আমাৰ সভ্যতা কেনেকুৱা আছিল। অর্থাৎ আমাৰ মন্দিৰবিলাক সেই সময়ৰ অসমৰ স্থাপত্যকলাক প্ৰদৰ্শন কৰে, সেই মন্দিৰে আমাৰ শিল্পক প্ৰতিনিধিত্ব কৰে, সেই মন্দিৰে সেই সময়ৰ আমাৰ যি সমসাময়িক কনষ্ট্ৰাকশ্যন এক্টিভিটিজ আছিলে তাক প্ৰতিনিধিত্ব কৰে। গতিকে আজি যেতিয়া আমি ক'ম যে পুৰণি প্ৰাগজ্যোতিষপুৰৰ সংস্কৃতি কি আছিল, তাক নৱগ্ৰহ আৰু কামাখ্যা মন্দিৰৰ পৰা আমি ধাৰণা কৰিব পাৰোঁ যে সেই সময়ত আমাৰ কিমান এটা উন্নত সভ্যতা সংস্কৃতি আছিল। আজি যেতিয়া আমি কোনোবাই শোণিতপুৰলৈকে যাম, মহাভৈৰৱ মন্দিৰ যেতিয়া আমি দেখা পাম, তাত আমি গম পাম যে প্ৰাগ ঐতিহাসিক কালৰ পৰাই অসমৰ সংস্কৃতি কি ধৰণে আছিল। গতিকে তেনে অনুষ্ঠানবিলাকত আমাৰ নামঘৰীয়া পুৰোহিতসকলে যেতিয়া পূজা কৰে তেওঁলোকে যে অকল আমাৰ ধৰ্মক জীয়াই ৰাখিছে নহয়, আৱহমান কালৰ পৰা আমাৰ যি সংস্কৃতি আছে তাকো তেওঁলোকে জীয়াই ৰাখিছে। কাৰণ যেতিয়া নাম কীৰ্তন এইবিলাক হ'ল আমাৰ সংস্কৃতি, যদি নামঘৰ নাথাকে ধৰ্ম নোহোৱা হৈ যাব, কিন্তু লগত সংস্কৃতিও নোহোৱা হৈ যাব। সেইবাবে আমি নামঘৰ আৰু মন্দিৰক অসমীয়া সংস্কৃতিৰ ৰূপ হিচাপে আমি অসম চৰকাৰে সহায় কৰোঁ, ধৰ্মৰ ৰূপ হিচাপে নহয়। মোক বহুত ক্ষেত্ৰত মানুহে প্ৰশ্ন কৰে যে বহুতো ধৰ্ম আছে আপোনালোকে সকলোতে কিয় নিদিয়ে। ধৰ্ম বুলি ক'লে সকলো সমান, কিন্তু কোনোবা ধৰ্মই যদি আমাৰ সংস্কৃতিকো প্ৰতিনিধিত্ব কৰে তেতিয়াহ'লে তাৰ ডেফিনেশ্যনটো ডেফিনেটলি বেলেগ হ'ব। এণ্ড এইটো হ'ল এটা ধৰ্ম নিৰপেক্ষ ডেফিনেশ্যন, এইটো হ'ল এটা আমাৰ চেকুলাৰ ডেফিনেশ্যন। আজি আমি দৰা কইনা বিয়া ঘৰত বহু বিয়া পাতোঁ, সি এটা ধৰ্মীয় ৰীতি নীতি, কিন্তু বিয়া নামটো আমাৰ সংস্কৃতিৰ উপাদান। গতিকে বিয়াৰ লগতো আমাৰ সংস্কৃতিৰো প্ৰবাহমান ধাৰাটো প্ৰবাহিত হৈ থাকে। সেইকাৰণে আমি বিশ্বাস কৰোঁ যে আমাৰ চৰকাৰখনৰ বহু ডাঙৰ এটা দায়িত্ব আছে যে অসমৰ ধৰ্ম অসমৰ সংস্কৃতিক জীয়াই ৰখা। যোৱাকালি আপোনালোকে বটদ্ৰৱাত দেখিছে যে আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি সজাই পৰাই তুলিবলৈ চৰকাৰে কি ধৰণে দৃষ্টান্তমূলক আজি আমি সিদ্ধান্ত লৈছোঁ, আমি আগবাঢ়ি গৈছোঁ। অসম দৰ্শন আঁচনিৰ জৰিয়তে আমাৰ মন্দিৰসমূহক, পুৰণি মন্দিৰসমূহক, আমাৰ নামঘৰসমূহক সংৰক্ষিত কৰাৰ বাবে আমি এক বিশাল প্ৰচেষ্টা লৈছোঁ। আৰু তাৰ কাৰণে আজি অসমৰ মন্দিৰ, আজি অসমৰ নামঘৰবিলাক ঠন ধৰি উঠিছে।